গান গান মই ৰঙালী বিহুৰ সকলোকে শুভেচ্ছা দিবা পাহৰি থাকিলে বেয়া নাপাব নতুন বছৰ যিহেতু হয়নে নহয় আমাৰ ৰঙালী বুলি ক'লে মনটো একদম ৰং বিৰঙেৰে ভৰি থাকে গতিকে সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা যাচিলো কিন্তু আজিকালি দুখৰ কথা আগতে আমাৰ ৰঙালী বিহুত গৰু বিহু দিনাখন গৰু গা ধুৱাই পেলাই লাউ খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা বুলি কেনে গা ধুৱাইছিলো আপোনালোকে কৰিবা নকৰে ইয়াতে টাউনত বোলে নচলে আজিকালি বোলে কুকুৰকে গা ধুৱাই এনেকে শুনা পাইছো টাউনীয়া আছেতো কিন্তু যিমান যি নহওক গাঁৱতো মানে এনেকুৱা অৱস্থা হৈ গৈছে এতিয়া আজিকালি আৰু ট্ৰেক্টৰৰ দিন না কৰি এতিয়া আৰু ট্ৰেক্টৰকে গা ধুৱাই কেনে ক'ব লগা হৈছে মোবিল খা ডিজেল খা আৰু মাহে মাহে বেংকৰ কিস্তি মাৰি যা বুলি কেনে না মই ঠগালো আৰু ফাগুন মাজে বহাগৰ আগত কি হয় ফাগুন এই ফাগুন মোৰ কেতিয়াও প্ৰিয় নহল বেলেগৰ বোলে ফাগুনত চকুত চকু পৰি কেনে প্ৰেম হব মোৰ চকুত পকা পৰি কেনে চকু লাল হব মানুহৰ বিবাহ হব মোৰ আৰু অত ফাটিব গাল ফাটিব চৰ্দি লাগিব জ্বৰ হব এই লাৰু পিঠা খাই থকা বতৰত ফাৰ্মাচীত পেৰাচিটামল বিচাৰি দিব লগা হয় আৰু এইবাৰ আমাৰ চিংৰা কেইটাৰ আমাৰ কেনেকা মই নাজানো কিন্তু আমাৰ গাঁৱত কিন্তু বহুত প্ৰব্লেম হৈছে তাৰমানে এইবাৰ বৰষুণটো দিছে ঠিকেই বতাহো চলিছে ঠিকেই বৰষুণৰ লগত পাথৰটো কম বৰফ পৰে যে টান টুনকে শিল মাৰে মাৰে নামাৰে এইটো কম এইবাৰ সেইকাৰণে আমাৰ চিংৰা কেইটাৰ এটা কমপ্লেইন তাৰমানে ইহঁতৰ মানে পাথৰ পৰিলে বিৰাট ভাল হয় এই জংঘলে থংঘলে খাই পৰে নাই কেইটা তাই পাথৰটো পৰিলে মানে জাগাতে পেক ঢালে জাগাতে বৰফ হয় কিন্তু এইবাৰ কম যে এইকাৰণে ইহঁতৰ কমপ্লেইন আৰু আমাৰ ফাগুনৰ বোলে এটা কমপ্লেইন আছে ই ফাগুন বৰ দুষ্ট ই বেলেগৰ গছৰ পাতবোৰ উৰুৱাই আনি কেনে চোতালত পেলায় কিবা বেয়া হ'ব নেকি যদি বেলেগৰ জীয়েবক উঠাই আনি আমাৰ চোতালত পেলায় বেয়াটো নহয় কিন্তু নকৰে ই বৰ দুষ্ট ই ফাগুনে ওচৰ চুবুৰীয়াত যদি কৰবাত মাংস বনাই থাকে তাৰ গোন্ধটো হলে নাকত উৰুৱাই আনি কেনে সোমাই দিয়ে এনেই বেটা পইচা নাই আৰু মাংস খাৱাৰ কাৰণে লোভ লাগাই থাকে ফাগুনে এইকাৰণে ফাগুনক বেয়া পাওঁ আগতে ফাগুন বুলি ক'লে মনলৈকে আহিছে পলাশ আৰু শিমলু আজিকালি জেচিপি ট্ৰেক্টৰত ধৰি ই ভিজাম জেচিপি ভিজাম ট্ৰেক্টৰ হয় না নহয় বাকী যি নহওক গান গাব বহুত গৈ আছে চিংৰা কেইটাই কি গান গাম তাৰমানে কষ্টৰিক মানে কি পতাবা নালাগে আজি আমার কষ্টরিক চোন কিবা একদম ভাল নাপায় নেকি সুধিম তো আচ্ছা ডায়লগ পাৰিম নে গান গাম সেইটো কওক এনেকে ক'লে বুজি নাপাম এবাৰ চিঞৰি ক'ব লাগিব গান লাগে নে আচ্ছা কাকা গান লাগে হাতখন ডাঙৰ আৰু ডায়লগ কাকা কৰি হাতখন ডাঙৰ সমানে ধৰিব নোৱাৰিছো গাঁৱৰ কথা আহি গ'লে গালে কিন্তু আমি আৰু এইটো লাষ্ট গান হ'ব গতিকে বেলেগ কি গাম সেইটো গাম লাষ্টত গাম চাউণ্ডৰ গান কোনে আছিলে চাউণ্ড বাজিব না গজিচোন নাই একো গ'ল ও তাতে তাৰ পৰা বাজিব কাণকে মাৰ্কিং দেখতা ও বোলো পোকা ধানৰ মাজে মাজে সৰু সৰু আলি পোকা ধানৰ মাজে মাজে সৰু সৰু আলি কথা এটা কম বুলি ভাবিছিলো যদি নিদিয়া গালি তিনি বৰণীয়া জাতীয় পতাকা নীল আকাশত উৰে কোৱাচোন কোৱা তোমাৰ
এনে কি কথানো আছে? ঘূৰণীয়াটো কমলা, দীঘলীয়াটো কল। তোমাক মানে দেখা পাই মোৰ কিবা ভাল লাগি গ'ল। গছৰ থাকে ডাল, বিচনীৰ থাকে নাল। এই ল'ৰাবিলাক এনেকুৱাই, য'তে ত'তে যাকে তাকে লাগি যায় ভাল। আরে লাগিলে মোৰ চৰম, মই আছো না ভাই কবার কাৰণে। তোমাদের কাৰণে তো মই আহিছো, তোমাক সাপোর্ট দিবার কাৰণে। লাগিলে মোৰ চৰম, হৈ যাও মই গৰম। এই ভাল লাগা চাল লাগা কথা নকবা, তুমি মোৰ প্ৰথম মৰম। ডাকে দি গ'ল বচন, মহৎ লোকে বাণী। বিশ্বাস নকৰো আজিকালি ল'ৰা, খাব আহে খালি চেনি। পেইন কিলাৰ হৈছে টেবলেট বিষৰ, পেইন কিলাৰ হৈছে টেবলেট বিষৰ। কোনে কয় আমি চেনি খাওঁ, আমিতো খাওঁ শিখৰ। এনেকে চাব লাগিব। ওকে, মানুহ মাতি এতিয়াইতো খুব খুৱাম ধুমধাম, তাৰপিছত ওলাই যাব ছোৱালী জোকোৱা মিষ্টাৰ চেনিৰাম। ছোৱালীবিলাকে চিঞৰাই নাই। তোমালোকে মোক ছাপোৰ্ট কৰিব লাগিব। হাৰিলা ছোৱালীবিলাক আছে। মই ইয়াতে কাৰ্বি আংলঙলৈ আহি কিনে ইমান ছোৱালীকেইটা ইয়াৰে লোকেল ছোৱালীকেইটাৰ ছাপোৰ্টত কথা কৈ আছো, আৰু ইয়াৰে ল'ৰাকেইটাৰ লগত মই অকলে যুদ্ধ কৰি আছো। তোমালোকে কি মোৰ চাথ নিদিয়া নেকি? কি বুলি ক'লা? চেনিৰাম কৈছে মোক অলিম্পিকৰ জিমনাষ্টিক, উঠথনে লিপষ্টিক। চিনি নাপায় আচলতে মই বহুত ৰোমেণ্টিক। অ সোণৰ লগত সাধা, কৃষ্ণৰ লগত ৰাধা। মই হম তোমাৰ ভণ্টি, তুমি হবা মোৰ দাদা। অৰে বগাকৈ বুগুলি বহলাই বহিছে বুলুকাত বিয়লি বেলা। দাদা ভণ্টিৰ কথা নকবা, তোমাৰ পাৰ্টিত পাতিব পাৰো মই কাৰ্বি আংলঙত এখন ডাঙৰ মেলা। ইমান ভাল পাম বুজি নাপাই ডিগ্ৰী। কিমান ভাল পোৱা? লাজ লাগে না কোৱাতে আৰু। কিয় লাজ লাগে? একো লাজ লাগিব লগা নাই। মানে তোমাক মই ইমানেই ভাল পাম, ইমানেই ভাল পাম, তোমাৰ ফটো মোবাইলত জুম কৰি চাব ভয় লাগে। জুম কৰোতে আৰু কিয় ভয় লাগে? বহুত কেয়াৰ কৰো না, বেছিকৈ জুম কৰোতে যদি মোবাইলৰ নখটো কৰবাত লাগি দুখ পাই যোৱা বুলি। কিয় ইমান ভাল পোৱা? কিয় ভাল কৈতো ক'ব লাজ লাগে, ডাঙৰ কাম আছে না। ইমান খুৰা খুৰী হঁতৰ আগত ভাল পোৱাৰ কথা কৈ থাকিব পাৰি না। একো নাই দে, খুৰা খুৰীহঁতেও প্ৰেম কৰিয়ে বিয়া হৈছে, আৰু যদি পৰতে আগতে বিয়াৰ পিছত প্ৰেম কৰিছে। ঐ যে তই কৈ দিম নেকি? হা? মানে কিয় ভাল পাম মানে যেনেকে আমাৰ কেতিয়াবা পানী পিয়া নালাগিলে বটল দেখা পালে পিয়াং পিয়াং লাগে, যেনেকে বটল দেখা পালেহে পানী পিয়াং পিয়াং লাগে, বাথৰুম দেখা পালে কিবা মুতং মুতং লাগে, ফুলৰ মাত শুনিলে আমাৰ নাচনীবিলাকৰ যেনেকে নাচং নাচং লাগে, ৱাইন শ্বপ দেখা পালে যেনেকে মদাহীকেইটাৰ মন কিমান কিমান লাগে, তেনেকে মোৰ তোমাক দেখা পালে কিবা পতাং পতাং লাগে। আৰু মোৰো জানা, তোমাক দেখা পালে কিবা চৰক চৰক লাগে। বহুত আমি চালা। তোমালোকে জানানে? মই জানো, মহে তাৰ লগত থাকো। মই আৰু ভাবিলো তোমাক দেখা পালে সাৱধানী ধৰক ধৰক লাগে দেই।
মই মদাহী নহয় মানে মই মদাহী নেকি গাঁৱৰ মদাহী গালো বুলি আৰু মদাহী হয় নে কোনোবাই আইএমএ ডিস্কো ডেন্সাৰ মানে ডিস্কো ডেন্সাৰ হৈ যায় নেকি বেছিকৈ মদৰ কথা কওঁ বাবে মানুহে মোক বেয়া নজৰেৰে চাই কিন্তু এতিয়া সিহঁতক কেনেকে বুজাম মদৰ গ্লাছতো যে তোমাৰ ছবি দেখা পায় কুলিৰ মাতত যেনেকে বসন্ত নামে তোমাৰ মাতত মোৰ কিবা নিচা ফাটিয়ে মোক তাত পকালো চিগাৰেটকেইটা হয়নে নহয় ক'ব নতুন নতুন প্ৰেমত পৰিলে নিম পাত চবালেও মিঠা মিঠাই লাগে যিসকলৰ গাৰ্লফ্ৰেণ্ড নাই তোৰ নিচিনা সেইকেইটাইহে গাৰ্লফ্ৰেণ্ড বিচাৰি ফুৰে আমাৰ আমাৰ জিন্তু দাঁতো বিচাৰ নাই আমাৰ অংকুৰ দাঁতো বিচাৰ নাই বিচাৰা বৰণাই আছে আগতে প্ৰেম কৰি পাইছে বোধহয় সেইকাৰণে বিচাৰা নাই এতিয়া চালাটো পাইছে যে নাই সলমান খানৰ প্ৰেম বুলি কৈছিল তো সলমান খানেও প্ৰেম কৰিছে আগতে নাই মোৰ মতে কি জানা কাৰণ মই এটা কথা কওঁ ইয়াতে যিবিলাকে বিবাহিতা পুৰুষ আছে তেওঁলোকে জানে আমাৰ পুৰুষ জাতিটো হৈছে কেঁচা জলকীয়াৰ নিচিনা যিমানে খং আৰু যিদি নহওক কিয় মহিলাই তাক চাটানি বানাইহে এৰে সেউজীয়া চলা মেলি থকা দাদা তাই লাজ কাছি এনেকে কৰিছিল কাৰণ চোৱা হা লাগিলে শান্তি নামৰ ছোৱালী বিয়া পাতিবা তথাপিও জীৱনত অশান্তিয়ে কৰিব তেনেহ'লে তুমি মোক কিয় পতাই আছা নহয় মানে মই তোমাক পতোৱা নাই তোমাৰ হৃদয়ত লাগিলে চাটানি হিচাপে স্থান দিলে হ'ব আচ্ছা এটা কথা কওঁ ঐ ল'ৰা জীৱনতো দেখা নাই মই তোৰ নিচিনা আপা কাবা দেখা নাই মোক ক'বা দে তোক ক'ব দিয়া নাই আচ্ছা দে ঐ ল'ৰা ঐ জীৱনতো দেখা নাই মই তোৰ নিচিনা আপা কালা বগা পাকৰা কেঁকা জীৱনতো দেখা নাই মই তোৰ নিচিনা আপা ক'বা নেকি মোৰ ল'ৰা ছোৱালীৰ পাপা মইতো নামে ভাবি ললো ৰে কি নাম ভাবিলি কাৰ আপা যদি হয় পেণ্ডেল আপি হলে পেণ্ডেলি কি এনেকুৱা নাম ভাবিলি বেলেগ ভাল নাম বিচাৰি নাপালি ইউনিক আমিতো ফাংচন কৰো থাকিম তাৰপিছত আৰু দুটামান দিলে আৰু অডিয়েন্স হৈ যাব তোৰ মাহৰ যেনেকুৱা ঠাণ্ডা তাতকৈও বেছি বেয়া ইয়াৰ ঠাণ্ডা আৰে এইটো বোমা চলি আছে নেকি যা তাৰ কথা ক'লে আমি মানি ল'ম নেকি এইটো গৰম যেনেকে গৰম আৰু বিচনী ইনষ্টাগ্ৰামৰ নাচনী তুমি যদি হোৱা চৰকাৰ মই হ'ম জলকৈজ্ঞানমূলক আঁচনি ইনষ্টাগ্ৰামৰ ৰীল খিৰিকীত লগোৱা গ্ৰীল তাৰ আৰু মোৰ মাজত নাই অলপো মিল গতিকে মই যাওঁ নাম্বাৰটো দি যাওঁ পাগলি কি নাম্বাৰ লাগে হা চোৱা পকেটত টাকা নাথাকিব পাৰে সাধাৰণতে মাছুন নাথাকিব পাৰে কিন্তু পুলকৰ হৃদয়ত তুমি সদায় আছা বৰ্তমান বেছ আছে হৃদয়ত কিন্তু ইয়াতে কষ্টৰি থাকে না কি মাত নাই আৰু যে তোমাৰ এনেকে পটালে নহ'ব কিবা বেলেগ ষ্টাইলত পটাব পৰা যদি চাই লওঁ নাম্বাৰটো দিব পাৰোঁ নাম্বাৰটা দি যা হোৱাটছএপত ভিডিঅ' কল নকৰোঁ দে এনেই মাজে মাজে মিছ কল দি ৰিভাৰ্টটো অকণমান বঢ়াই
আমাৰ ইয়ালৈ আহি কিনে ইমান সহযোগ কৰাৰ কাৰণে অলপমান মাইকত কৈ দিবা নেকি বিৰাট ভাল লাগিলেহেঁতেন তোমালোকক যেনেকে দাদা বুলি মাতিলে দুখ লাগে আমাকোতো ভণ্টি বুলি মাতিলে দুখ লাগে মই নাম্বাৰটো কোনবা দি খুজি আছিলো ইপিনেহে পাং পাং যেন লাগিছে ৰূপ দিছা ৰাজবংশীৰ কাৰণে এটা হাত চাপৰি লাগে ৰহি বুলি চিনাৰ কেইটা আৰু ইনষ্টাগ্ৰামত চাৰ্চ কৰিব নধৰবি দিয়া মই অলপ আগতে কৈছো অনলাইন প্ৰেম মানে ফটো দেখিলে কিনা কিন্তু তাই সঁচাকে ৰিয়েলতো ধুনীয়া এতিয়া তাই এনেকে তাৰিফ কৰা দেখি তুমি নজ্বলিবা আৰু যদি জ্বলিছা তুমি তাতে ধুনীয়াকে শ্বেয়াৰত গৈ থাকা আজি ভৰ্তি নহয় ৰূপ দিছাৰ লগতে প্ৰকাণ্ড কৰিম তেতিয়া তাৰ পাপা দেখিলে মোক এতিয়া দি গৰম মছলা ক'ব তোক দেউতা মই ইমান ধুনীয়াকে চাহ পানী খোৱালো বৰ বেছিকে যাই কিনে মঞ্চত এনেকে গৈছা বুলি ক'ব টেনচন লাগি যাব না মোৰ এতিয়া লাহেকে বেলেগকে ক'ব লাগিব কিন্তু আচৰিত লাগিল মোৰ তোমাৰ লগত যেনেকে দাদা ক'লে দুখ লাগে আমাকো ভৰ্তি ক'লে দুখ লাগে বুলি কৈছো এইটো টেনচনৰ পৰা ওলাব টাইম লাগিব বাৰু এটা গান গাই দিম দে এটা ধুনীয়া গান আছে এটা আমাৰ এটা মদাহী গিলাৰ কাৰণে গান আছে পুৰা বৰ ফুল নহয় মদৰ কথা ক'লে কেনেকে জাপি আছা মোৰ এটা কথা মা কচম ভাল লাগছে হাওৰা ঘাটত যে মোৰ ইমান শুভাকাংক্ষী অনুৰাগী আছে মই ভগ্ন নাছিলো মইতো আহিছিলো একদম নাচিম বুলি কিনে নানাছিলো নচুৱাম বুলি কিনে তোমালোকেহে মোক নাচোৱা একদম হৈ আছা ভোগে জানি বায়ো ভোগে জানি বাই মানুহ দেখা ভুল হই না তাহলে বাজে দিলা